গার্লফ্রেন্ড বয়ফ্রেন্ডে গৈছে ঠাইলে আজি আমি এক্সক দেখাম সেইডাল ব্ৰেকডাল ধৰি লওক জুচে টিপি থাকো একজনী ইয়াৰ লগত কথা পাতি আছিলে জাষ্ট নাও ও ভাই হাঁহিছ কেলে হাঁহিছে ছটিয়াব লাগে না কিবা লাগি গৈছে দেই আৰু মোৰ লগত এতিয়া কাবাজি বেকআপ হৈ যায় কি কয় হেনি লগালে বেলেগ পিছদিনা পৰাই দিয়ে এজনী অঁ বহুত বেছি পৰি মন দিছে কাৰণ মোৰ 4 মাহত 1000 ফ্লাছ কৰিছিলে আৰু এতিয়া হয়তো 1700 ফ্লাছ হৈ গ'ল হয়তো এইটো ভিডিঅ' মই আপলোড দিয়া মানে 1700 ফ্লাছটো হৈ যাবই মানে কাৰণ সেইকাৰণে মই 1700 ফ্লাছ হৈ গ'ল বুলি ক'লো তো বহুত বেছি পৰি মন দিছে সেইকাৰণে মই ইনষ্টাগ্ৰামৰ কাৰণে এটা সময় উলিয়াইছো আজি তো মানে এঘণ্টা ইনষ্টাগ্ৰামৰ কাৰণে সময় উলিয়াইছো ইমান মৰম দিয়াৰ কাৰণে এটা ৰিল বনাব যাওঁ কি কি হয় কি কি নহয় দেখাম আৰু মানে এক্সক দেখাম অঁ ফিল্ডত ৰখি আছো মই 10 মিনিটমান হ'ল ৰখি থকা যে আমি ৰিলিজ বনাব কাৰণে আহিলোঁ গমলাঘাট এখন গমলাঘাট আজি কেমেৰা হে দুটা ধৰিব ই ধৰিবই আৰু স্পেচিয়েলি ধৰিবই লাগিব মানে সেইদিনা কওঁ ৰে আমাৰ প্ৰায় 1.5 ঘণ্টামান লাগিছে এইটো চুটত নকওঁ সিমান কৈ কামো খাই কৈছে এনেই কৈছে যাওঁগৈ আমি কৈছিলে নাই অঁ এনে কামো খাই গ'ল 1.5 ঘণ্টা লাগে চুটটো আমি সিফালে কৈছিলোঁ পুৰা সেউজীয়া সেউজীয়া এটা পৰিৱেশ আজি আমি এক্সক দেখাম মজা লাগিছে তো ফ্ৰেণ্ডছ এতিয়া আমি ধুনীয়াকৈ কাহিনীটো বুজোঁ মানে এটা মই কাহিনী ভাবিছোঁ মানে ফাৰ্ষ্ট টাইম ইনষ্টাগ্ৰামত হয়তো কোনো দিয়া নাই হয় ন নাই মই কাহিনীটো সিহঁতক কম এতিয়া এই যে এই মোৰ প্ৰেমিকা মই বাইকত লৈ যাম এই মোৰ বাইকত লৈ যাম আৰু বিভিন্ন ধৰণৰ এটা ঘটনা হ'ব লাষ্টত এই মোক বেকআপ দিব এই বেকআপ কেলৈ দিম সেইটোৱেই মেইন কাহিনীটো বেকআপ কেলৈ দিব সেইটোৱেই মানে সেইটো চাছপেঞ্চ আছে সেইটো চাছপেঞ্চ তো আমি ইয়াতে কৰিম মানে তিনিটা জেগা চুট ল'ম এইডোখৰ এটা অলপ আগত মানে একেলোকে একেটা জেগা ৰাস্তা একেটাই মানে অলপ আঁতৰতো ল'ম ইনষ্টাগ্ৰামৰ কাৰণে 30 ছেকেণ্ডৰ কাৰণে ডাইলগ ডেলিভাৰী বা কি কি হ'ব এইকেইটা সিহঁতক ভাবিব দিছোঁ মানে পটাপট ভালো ভাবা কেমেৰা এংগুল চেঞ্জ কৰিব লাগিব মই কেমেৰা এংগুলো 1 নম্বৰত ভাবোঁ মানে সদায় নাজানো কিয় সেইকাৰণে মোৰ দেৰি হ'ল তো আজি আমি হৈছোঁ 1/2 ঘণ্টা হ'বনে বেছি লাগিব এই আমাৰ হেৰিলত জুমি আহিছে জুমি হাই কৰি দিওঁ অঁ কিমান বেছি লাগিব 1/2 ঘণ্টা এনেও বেছি লাগিব এনেই অকণমান শ্বুট কৰোঁতে বেছি লাগিছে সেইডাল ব্ৰেকডাল ধৰি লওক জুচে টিপি থাকো স্কুটিখন টেষ্ট ড্ৰাইভ এটা কৰিছিলোঁ ই হিমাংকৰ স্কুটি তো বাইকখন দেখাই দেখোঁ আমি স্কুটিত দেখাম মানে তাইক লৈ যাম আমি ডেটিঙত যাম ফিলিংছত যাব লাগিব ফিলিংছটো কেনেকুৱা ধৰণৰ ফিলিংছ হ'ব ডাইলগ ডেলিভাৰী কেনেকুৱা হ'ব সেইটো মানে এটা ৰিলছতে ভাবিছোঁ আমি এইটো 1/2 ঘণ্টাত কৰিম মানে কেমেৰা এংগুল চেমেৰা এংগুল চব চেঞ্জ কৰিম আৰু এইটো ভিডিঅ' আপোনালোকে একেবাৰে ছুটি হ'ব ভিডিঅ'টো আৰু ভিডিঅ' ছুটি হ'ব আৰু ৰ ভিডিঅ'ই হ'ব বৰকৈ চিনেমেটিক হয়তো ভিডিঅ' আপোনালোকে হয়তো দেখা নাপায় বিশেষকৈ আপুনি এক্সট দেখাম এতিয়া নেক্সট এক্স আহিব মই বিহাইণ্ড দ্য চিনখিনি দিম এই বিহাইণ্ড দ্য চিন ও তোমাক প্ৰথম দিনা দেখোতে তো ফ্ৰেণ্ডছ ফাইনালি আমাৰ 1 নম্বৰ শ্বুটো কমপ্লিট হ'লনে হ'ল কেমন লাগিলে শ্বুটো লৈ মজা লাগিলে কামো খালা নেকি নাই 1 নম্বৰ শ্বুট আমাৰ হ'ল কিন্তু মানুহখনে কালাম চাইছে ভাবিছে মানে এনেই শ্বৰ্ট ফিল্ম বনাইছে শ্বৰ্ট ফিল্ম নহয় ভাই শ্বৰ্ট ফিল্ম লাগে আইঅ শ্বৰ্ট ফিল্ম হয়তো আহিব দেই এটা সময়ত কিন্তু ৰিলছ বনাই আছিলে এটা ৰিলছৰ কাৰণে কিমান বেছি কষ্ট ভাই চাহ নেক্সট আমি এইডোখৰত ল'ম এইডোখৰত নেক্সট থাকিব দেখা দিম তুমি কেমেৰা লোৱা তোমাক দায়িত্ব বা গ'লে যাওঁ দেখিলে মাতিব লাগে মানুহে দাদা নতুন বাইক তো ফ্ৰেণ্ডছ এতিয়া আমি টেক 3 ও বাইক কোন আহিছে টেক 3 নম্বৰ ল'ব লাগে 3 নম্বৰ কাৰণে ইয়ালৈ লৈ আহিছোঁ সিহঁতক তো চিঞৰি দিয়া তো এতিয়া টেক 3 নম্বৰ টেক আছিলে 3 নম্বৰ টেক ল'ব আহিছোঁ 3 নম্বৰ টেকটোত ইয়াত শ্বুট আছে ইয়াৰ আমলে গৈছে কেমেৰামেনৰ আমলে গৈছে নেকি আমনি নালগা আমনি আপুনি বুজি পোৱা নাছিল বুজি পোৱা নাই কনচেপ্টটো কি হৈ আছে কনচেপ্টটো হৈছে এক মই ফিলিংছত মানে আমি গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ডে গৈছোঁ এঠাইলৈ কিন্তু টাইমত বেকআপ দি দিব সেইডোখৰত গৈ কিন্তু কিয় বেকআপ দিব সেইটোৱে মেইন কাহিনীটো বেলেগ একো নাই আৰু এই ভিডিঅ' বহুত বেছি পৰিমাণে ছুটি হ'ব আৰু ৰ ভিডিঅ' হ'ব বহুত বেছি মানুহ অহা যোৱা কৰি ৰাস্তাটো যিহেতু গমলাঘাট এইটো ঘিলামৰাটো ধেমাই যায় ন শ্বৰ্টকাট ৰাস্তা হয় এইটো সেইটো কাৰণে মানুহ বেছি যায় সেইটো কাৰণে অলপ অসুবিধা হৈছে আমাক কৈছিলোঁ বা যি কি নহওক সেইকাৰণে আমি একদম জোখত প্ৰায় আমি 4টা বজাত আহিছোঁ ওলাই পিনি ও তোমাক প্ৰথম দিনা দেখোতে এতিয়া আকৌ কিয় ৰখালা তুমি আৰে এতিয়া অঁ চৰি মই ক'ব লাগিছিল চৰি মোৰ ভুল হ'ল এতিয়া আকৌ কিয় ৰখালা তুমি আৰে এতিয়া কোনো নাৰাখে এইটো ৰাস্তা পৰা ধুনীয়াকৈ যাব পাৰিম তোমাৰ তুমিয়ে মই ধুনীয়াকৈ যাব পাৰিম কোনো আমাক চিনি নাপায় এবাৰ পেহী ছোৱালী দুজনীয়ে দেখিব বুলি মোক খোজকাঢ়াই নিলা এতিয়া আকৌ লগৰ ল'ৰা এটা দেউতাকে দেখিব বুলি মোক খোজকাঢ়াই নিলা গোটেই ৰাস্তাটোচোন মই খোজকাঢ়ি গৈ আছোঁ নাই সেইখন কাহিলা এইডোখৰ নালাগে মানে দেখো তুমি মই ধুনীয়াকৈ প্ৰেম চেম কৰি যাব পাৰিম বোলা বোলা উঠা উঠা তো এতিয়া আমি 3 নম্বৰ বজাই পালোগে মানে একেবাৰে শেষ পৰ যাবলগীয়া লাষ্ট এটা শ্বুট আছে তাৰপিছত আমাৰ শ্বুট খতম আৰু আমাৰ বেলি পৰি গ'ল প্ৰায় আমাৰ কিমানে লাগিলে এনেই
আধা ঘন্টাতকে অলপ বেছি লাগিলে কিন্তু ভাল লাগিলে কারণ এই এই মনলে মই পৰখিনা ৰাতি আহিছিলে এই ফোন কৰিলো এ কলে দেওবা আহিবা দেওবা এই টাইম মিলিব মানে কাৰণ দেওবা আহিলো আজি দেওবা আৰু প্ৰায় আমি 40 মিনিট আধা ঘন্টা 40 মিনিট লাগি গল একে হয়তো কোনেও বনোৱা নাই বুলি ৰিলিজ মানে প্ৰেমিকা ৰিলিজ মানে লাষ্ট বেকআপ বেকআপ কেনেকৈ হ'ব হেতু ইটা নে বেকআপ হবলৈ গৈছে দলংত আৰু নবন মানে দলংত দুটা ৰিলিজ বনাইছো দলংত বনাম নহয় মানে কি দলংত এটা ৰিলিজ বনাইছো এটা ৰিলিজ দুটা এপিসোড বনাইছো টেক নম্বৰ 3 অলপ আঁতৰত অকণমান অকণমান জাষ্ট 100 মিনিট আঁতৰত কৰিবলৈ আহিছোঁ তো বলো কি কি হয় কি নহয় দেখাম আৰু ভিডিঅ' বহুত বেছি পৰিমাণে ছুটি হ'ব মানে হয়তো সত্য কৈছোঁ খুব বেছি হ'লে 6 মিনিটমান হয়তো হ'বগৈ চাগে হ'লেও ভিডিঅ' দিম একজনী দেখাইলোঁ মানে একজনী মানে কোন আছিলে একজনী ইয়াৰ লগত কথা পাতি আছিলে জাষ্ট নাও ও ভাই হাঁহিছ কেলে হাঁহিছে ছটিয়াব লাগে বিলাক মোক একচক পটাই পিনি আছে মানে কিবা লাগি গৈছে আপুনি পটককৈ যদি ক'বলৈ গৈ থাকে খাপকৈ যদি এক্সক দেখানে সেই লাগে এক্সটো ল'ৰাই হওক বা এজনী ছোৱালীজনীয়ে হওক খাপাকৈ দেখিলে আগৰ যিবিলাক স্মৃতি মনলৈ আহে কেতিয়াবা সেইকাৰণে মই নাহক বুলি মোৰ আগৰ এক্সৰ মোবাইলে চবাইল চব বিকিলোঁ সেইকাৰণে মই আইফোনটো লৈ আহিলোঁ মানে যাতে একো নাথাকক স্মৃতিবিলাক মনলৈ নাহক মই ৰিয়েল কথা কৈছোঁ সত্য কৈছোঁ অঁ এটা সময়ত থাকে ন কিছু বহুতো এক্স থাকে মোৰ যেনেকৈ গাৰ্লফ্ৰেণ্ড আছিলে কাৰোবাৰ চাগে বয়ফ্ৰেণ্ড আছিলে গতিকে যদি মনত যাতে নাহক তাই যদি মোৰ মনলৈ নাহক সেই বুলি কি ক'ব লাগে মানে সেই বস্তুটোত বা মোবাইল ফোন নাম্বাৰ হওক বা কিবা ফটো চটো মোৰ হিচাপত থাকিব নালাগে থাকিলে মানে সি আকৌ মনলৈ আহি থাকে আকৌ প্ৰেমত পৰি যোৱা চান্স থাকিবও পাৰে কিছুমানৰ হয়নি অঁ তোমাৰ আছে মোৰ ঘৰ মানুহ আছে মোৰ সত্য মোৰ ঘৰ মানুহ আছে মায়ে দেউতাই বাদে বাকী মোৰ চবেই ভিডিঅ' চায় অঁ মায়ে চায় কিটিক কিটিক মানে মানে দেউতাই ইমান আছে সেইকাৰণে মই ক'লোঁ কথাটো যদি কাৰোবাক আপুনি এৰিছে সম্পূৰ্ণ এৰি দিয়ক দিলছে আকৌ সেইটোক লৈ লাগি থাকিব নাই ডিম্পু বৰুৱা ডাঙৰকৈ বুলি কৈছিলে আপুনি যদি এক্সকে নেক্সটজনী ছোৱালী নহালৈকে আপুনি তাইৰ প্ৰতি ফিলিংছটো আহি থাকে কিন্তু আপুনি যদি ফটো চটোবিলাক নেদেখে বা ফুৰফুৰালৈ ষ্টেটাছ নেচায় ফোন নকৰে তেতিয়াহ'লে আপোনাৰ সেইটো সম্পূৰ্ণৰূপে আঁতৰি যায় মানে মোৰ মানে প্ৰেক্টিকেল নলেজ বা মোৰ লগৰখিনিক চাইছোঁ আৰু মোৰ লগৰ এতিয়া কাৰোবাৰ যদি বেকআপ হৈ যায় কি কয় সিহঁতি লগালে বেলেগ এজনী পিছদিনা পঠাই দিয়ে এজনী সত্য অঁ পঠাই দিয়াৰ লগে লগে কি হয় বেলেগ এজনী পঠাই দিয়াৰ লগে লগে এজনী পাহৰি থাকে ন গতিকে আপোনাৰ যদি কোনোবা বেকআপ হৈছে কোনোবা ল'ৰাৰ লগত বা কোনোবা ছোৱালীৰ লগত যদি হৈছে আপুনি তাইক পাহৰিবলৈ বা আপুনি সেই ল'ৰাজনক পাহৰিবলৈ আপোনাৰ সেই ফটো চটোবিলাক ডিলিট কৰি দিলে হয় বা ডিলিট কৰি দিয়ক বা ফোন নম্বৰবিলাক আঁতৰাই দিয়ক আপুনি অট'মেটিক তাইক লাহে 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 পাহৰি যাব মই জাষ্ট প্ৰেক্টিকেল নলেজ পৰা কৈছোঁ বা মোৰ লগৰখিনি দেখিছোঁ কেনেকৈ আঁতৰিছে তো মই একজনী দেখাই দিওঁ কোনজনী একজনী মানে মনলৈ আহিলে আগৰ সেই কথাবিলাক এইজনী এইজনী মোৰ একজনী আয়ু মানে কি কৈছিলোঁ বা আমি এতিয়া এটা মানে হেৰি এজনী আছিলে নাচনী এজনী ঢুলীয়া এটা লৈ গ'লগে মানে আমি এতিয়া কি বনাইছিলো এইটো কৈ দিয়া এতিয়া কি বনাইছিলো এই এক্স মোৰ কেনেকৈ হ'ল সেইটো কৈ দিয়া আকৌ মানে আগতে মোৰ এই মানে আমি গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড আছিলোঁ লাষ্টত আমি বেকআপ হ'ল তাৰপিছত তুমি কালৈ আহিলা ৰিলেশ্যনত ইয়াৰ লগত ৰিলেশ্যনত আহিলে মানে এতিয়া বনাইছিলোঁ কি এডোখৰত মনত পৰে নহয় সেইবিলাক কথাই মানে কথা পাতি আছিলে ধৰা হ'ল মই এই এক্সটো এই মোক এই দিলে মানে তাই মোক এই লৈ গুচি গ'ল ইয়াৰ কাৰণে ধৰা হ'ল সেইকাৰণে মই মানে বাইক চলাই লগ পালোঁ আৰু কেমেৰা কৈছিলে এই চব এখিনি আগৰ পৰা লাইক কৰিবলৈ একেবাৰে নাভাবে এইটো মানে ফাৰ্ষ্ট টাইম ইনষ্টাগ্ৰামক লৈ বনাইছোঁ ভাই চাহাব